সিদিনাখন কামৰ পৰা আহিব এক অসাধাৰণ প্ৰতিভাধাৰী এজন ব্যক্তি। নামিব কিনা ধাবাত সোমাব, কিনা ধাবাত সোমাওঁতে চোলা পানী গিলিব, নাম মুক্তিনাথ ভূঞা। গোট খাব পেছাত অসম গৃহৰক্ষী বাহিনী জোৱান হলেও নিচা কিন্তু এওঁৰ একেবাৰে ব্যতিক্ৰম। হয়, জনপ্ৰিয় শিল্পীসকলৰ জনপ্ৰিয় গানবিলাক পেৰডিলৈ ৰূপান্তৰ কৰি ছচিয়েল মিডিয়াত খলকনি সৃষ্টি কৰিছে নাহৰকটীয়া চাচনি হালুৱা গাঁৱৰ এইজন অখ্যাত শিল্পীয়ে। ভক্তি ভূঞা বুলি তুমি শুনি চমু নাম, জানি লবি মোৰো নহয় মামুলি ইনকাম, কৈ দে জয়া ডাৰ্লিং বুলি চুইয়া পিন্ধিম লং পেণ্ট খুলি ঐ, মই হাৰিম বাঁহী চোতাল মাইকী থাকে শুই। কেৱল গীত পেৰডি কৰাই নহয়, মুক্তিনাথ ভূঞা এগৰাকী কৌতুক শিল্পীও। অসমত 100%ৰ ভিতৰত 60% ধান উৎপাদন হয়, তাৰ 20% নিগনিয়ে কণ্টেক্ট লয়। যোৱাকালি দুজনী ছোৱালী ৰাস্তাত গৈ থাকোঁতে দুইজনী ছোৱালীয়ে মাথাই মাথাই যুঁজা খোৱাত কেইজনীমান ওকণি আহত হয়। উক্ত ওকণিকেইজনী চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰা হয়। চিকিৎসা মহাবিদ্যালয় কৰ্তৃপক্ষই জানিবলৈ দিয়া মতে কেইজনমান ওকণি এতিয়াও সংকটজনক অৱস্থাত পৰি আছে। মোৰ ভালেই লাগে, মই অহাৰ পৰা 1000মানকৈ বেছিয়ে গোৱা হ'ল নেকি। আপুনি সহায় যোগা কৰে নেকি? কৰোঁ, তাৰ মাজত এটা দুটা এনেই শব্দ দিওঁ। প্ৰগ্ৰেম কৰে নে? কৰে মানুহজনে। পইচা পায়? পায়, বৰ সেনেকুৱা বেছিকৈ নহয়, অলপ কমকৈ আৰু। গাড়ী ভাড়াটো বুলি এনেকৈ দিয়ে, কিছুমান জেগাত 2000-3000, অলপ দূৰ হ'লে মানে 10,000কৈ যায় আৰু। বহাগ বিহুত মুক্তি গ'লে আহিবি দেই, ৰাতি হ'লে লগে ভাগে বিহু মাৰিম দেই। প্ৰচাৰ বিমুখ শিল্পীগৰাকীয়ে নিজৰ পৰিয়ালক কিন্তু পোহপাল দিয়াৰ ক্ষেত্ৰত সন্মুখীন হৈ আহিছে যথেষ্ট সমস্যাৰ। যদিহে এইগৰাকী শিল্পীক উপযুক্ত সুবিধা প্ৰদান কৰা হয়, তেন্তে নিজৰ প্ৰতিভা বিকাশৰ জৰিয়তে নিশ্চিতভাৱে প্ৰতিষ্ঠা হ'ব। ছোৱালী চুচোৱা অফিচৰ বাবে কেইটামান চাকৰি আবেদন পত্ৰ বিচৰা হৈছে, শিক্ষাগত অৰ্হতা চিঠি লিখিব জনা হ'লে হ'ব, দৰমহানিক য'ত বা টানি টুনি দিয়া হ'ব, 10 ছোৱালীৰ লগত প্ৰেম কৰা অভিজ্ঞতা থকা হ'ব লাগিব, আৰু লগতে এজনী আনি খেদি দিয়াটো অগ্ৰাধিকাৰ দিয়া হ'ব। ভিডিঅ' জাৰ্নেলিষ্ট উৎপলৰ সৈতে আছিফ ইকবাল, আছাম টক্স, নাহৰকটীয়া। গোটেই অসম ঘূৰি ছোৱালী চাইছিলো, ক'তেনো এজনী ইমান পাম।